দিয়া নাই বৰ্তমানলৈকে এইটো কিমান এচপি মটৰটো 7.5 নাই বেছি হ'ব হয় 7 কিলো মানে এচপিটো এচপিটো 7.5 হ'ব নে কিমান নহয় 10 নেকি 10 হ'ব 7 পইণ্টটো আপোনাৰ এইটো ধৰিব নোৱাৰে না হা ধৰিব নোৱাৰে না ইয়াত এতিয়া বৰ্তমান হয় হয় এতিয়া কিমান হ'ল এইটো কেইবছৰ হ'ল 13 বছৰ ৰানিং হৈ আছে বাহ 13 বছৰ ঠিকে আছে তেতিয়াহ'লে নাই নন ষ্টপ মাৰিব পাৰে ঠাণ্ডা দিনত এইটো ৰেষ্ট নিদিয়াকৈ চলাই থাকিব পাৰে এতিয়া অলপ আধুনিক কৰক বস্তুটো এইটোতো একে ৰাতিপুৱা ষ্টাৰ্ট দিছোঁ সন্ধিয়া 7:30 বন্ধ কৰি দিওঁ সেইটো না এই নাই ভালেই হৈছে এতিয়া 13 বছৰলৈকে আপুনি এইটো লৈ পিনি আমাৰ অমৰু বিঅপি গাঁও ডেৰা গাঁও ইফালে টিচু গাঁও আৰু ইফালে এইটো চুবেন মাৰ্কেটৰ ইফালে কচেৰি গাঁওখিনি যায় ঘুমাই যায় না এইটোতো ৰাইচ মিল নহয় এইটোতো হেৰি হালধিৰ কাৰণে অকল হালধি এইটো অকল হালধি এইটো এই কিমান প্ৰডাকশ্যন হয় ঘণ্টাত এইটো ঘণ্টাত তাৰমানে হালধিটো শুকোৱাৰ লগত কথা শুকোৱাটো যদি ভাল হয় তেতিয়াহ'লে পৰা যায় ঘণ্টাত প্ৰায় 50 কেজি মাৰিব পাৰে ঘণ্টাত 2 ঘণ্টা মাৰিলে কুইণ্টেলটো টানিব পাৰে আৰু তো লাইনৰ বিল আহে মোটামুটি তেতিয়াহ'লে লাইনৰ বিলটো 8-9টো আৰামছে আহে মানে মাহত লওক আমাৰ পৰা এটা ফাইনেন্সত এইটোতো বাৰু বহুত পুৰণা হৈ গ'ল যদি হেৰি হয় ফিটাকেইটাতো সোনকালে বেয়া হয় হ'বলা ফিটা 3 বছৰ 4 বছৰ যায়গৈ ভালে লাগিছে চলাই চাব হেৰি কৰি হ'ব ঠিক আছে মই আলোচনা কৰি চাম ঘৰত আলোচনা কৰি যদি হয় এইটো ফাইনেন্সৰ হেৰিটো আমি কৰি দিম আৰু অলপ আধুনিক কৰিলে ভাল এইটোতো ধৰক 13 বছৰ হৈ গ'ল পুৰণা হৈ গ'লতো অলপ হেৰি কৰিলে আপুনি তেতিয়া ইয়াতে দি দিলে সি অট'মেটিক গৈ তাতে ঢালি চব প্ৰচেছত আহি যাব আৰু ঢালি দিলে হ'ল আৰু আহক ভাল লাগিছে ইয়াতে একটা দিব পাৰিলে আধুনিক ৰাইচ মিল বহিব